Hello, my dear students. মই তোমালোকৰ মৰমৰ স্পোকেন ইংলিছৰ ছাৰ হেমন্ত ডেকা দুটা শব্দ লৈ আহিছোঁ ইম্পৰ্টেণ্ট হয় ইণ্টাৰেষ্টিং হয় এটা হৈছে ক্লক আৰু এটা হৈছে ৱাচ তো এই ক্লক আৰু ৱাচৰ ডিফাৰেন্সটো কি এইটো আমি জানিব লাগিব তো কি হয় দুটা মানে ঘড়ী কিন্তু যিবিলাক ঘড়ী মানুহে পিন্ধে নাইবা লগত লৈ ফুৰে তেনেকুৱা ঘড়ীবিলাকক আমি ৱাচ বুলি কওঁ এক্সাম্পল মই পিন্ধি আছোঁ যেটো এইটো হৈছে ৰিচ ৱাচ এইটো ৰিচ ৱাচ কয় তো ঠিক সেইদৰে পকেট ৱাচ হ'ব পাৰে তেনেকৈ হ'ব পাৰে যে লগত লৈ ফুৰা ঘড়ী বেলেগ ৱাচ আছে ষ্টপ ৱাচ খেলত ব্যৱহাৰ হয় অ'কে ডাইভিং ৱাচো থাকে সেইটো বাৰু ঠিক আছে ইমান শব্দটো জানিলেই হয় কিন্তু ৱাচ আৰু ক্লকৰ ডিফাৰেন্সটো আমি জানিব লাগিব তো মানুহে লগত লৈ ফুৰা সৰু আকৃতিৰ যিবিলাক লগত পিন্ধে নাইবা লগত লৈ ফুৰে তেনেকুৱাবিলাকক আমি ৱাচ বুলি কওঁ তো ৱাচ নৰ্মেলি আজিকালি মানুহে এইটো ঘড়ীয়ে পিন্ধে যিটো মই পিন্ধি আছোঁ এইটো ৰিচ ৱাচ বুলি যিটো কয় কিন্তু এটা সময়ত আমি যদি স্বাধীনতা আন্দোলনৰ সময়খিনিত যদি যাওঁ ভাৰতৰ তাত দেখিবলৈ পাম যে মহম্মদ আলী জিন্না মহাত্মা গান্ধী জৱাহৰলাল নেহেৰু তেখেতসকলে প্ৰায়ে পকেট ৱাচ ব্যৱহাৰ কৰিছিলে এডাল চেনেৰে সৈতে থাকে দেখা মনত পৰিব যদি পুৰণি চিনেমা চাইছা বা তেনেকুৱা কিবা ভিডিঅ' চাইছা তো এইটো হৈছে ৱাচ আৰু ক্লক বুলি ক'লে যিবিলাক ডাঙৰ ঘড়ী কমনলি আমি কওঁ যে টেবল ক্লক ৱাল ক্লক এনেকৈ কেতিয়াবা টংকৈ বাজিও থাকে যে 12টা বাজিলে 1টা বাজিলে তো সেইবিলাকক আমি ৱাল ক্লক বুলি কওঁ তো এইখিনি হ'ল ৱাচ আৰু ক্লকৰ কথা কিন্তু ইয়াতে কথা এটা আছে কি ঘড়ীৰ কাটাবিলাকক আমি কি বুলি কওঁ ঘড়ীৰ কাটাবিলাকক কোৱা হয় হেণ্ড বুলি কয় হেণ্ড মানে এই হেণ্ডটো আৰু তো কি হয় যিটো ঘণ্টাৰ কাটা আছে সেইটোক আমি আৱাৰ হেণ্ড বুলি কওঁ মিনিটৰ কাটা মিনিট হেণ্ড আৰু ছেকেণ্ডৰ কাটাডালক আমি কওঁ ছেকেণ্ড হেণ্ড অ'কে কিন্তু এইখিনিতে চাবা দেই এটা সৰু কথাই কিমান ডাঙৰ ডিফাৰেঞ্চ আনি দিয়ে মই দেখুৱাইছোঁ ছেকেণ্ড হেণ্ড স্পেলিংটো যদি আমি লক্ষ্য কৰোঁ যেতিয়া আমি ঘড়ীৰ ছেকেণ্ডৰ কাটাডালৰ বিষয়ে কওঁ তেতিয়া কিন্তু ছেকেণ্ড হেণ্ড দুটা শব্দ লিখিলেই হ'ল কিন্তু এই শব্দ দুটাৰ মাজত আমি যদি তাত হাইফেন বহাই দিওঁ তেতিয়া কিন্তু মিনিংটো সম্পূৰ্ণ বেলেগ হৈ যায় ছেকেণ্ড হাইফেন হেণ্ড হাইফেনটো বহাই দিলে তাৰ মিনিংটো হয় ব্যৱহৃত যিটো আমি ছেকেণ্ড হেণ্ড গাড়ী কিনো নহয় সেই ছেকেণ্ড হেণ্ড শব্দটো হৈ পৰে বেলেগে ব্যৱহাৰ কৰা বস্তু এটা তুমি যদি কিনিছা ছেকেণ্ড হেণ্ড গাড়ী কিনা বুলি আমি কওঁ বা বেলেগ বস্তু ছেকেণ্ড হেণ্ড বাইক তো তেতিয়া আমি কিন্তু এটা হাইফেন দিব লাগিব মাজত তো ডিফাৰেঞ্চটো বহুত বেছি আহি পৰে এই দুটা কথাৰ মাজত আৰু ঘড়ীৰ ফিতাডাল তো ফিতাডালৰ ইংলিছটো আমি জনা ভাল মই ভাবোঁ এইটোক ষ্ট্ৰেপ বুলি কয় অ'কে তো ফিতাডালক কয় ষ্ট্ৰেপ যেনে দ্য ষ্ট্ৰেপ অফ মাই ৱাচ মোৰ ঘড়ীৰ ফিতাডাল চিলভাৰ হয় এইটো কালাৰটো কিবা তেনেকুৱা এটা চেণ্টেঞ্চ আমি বনাব পাৰোঁ কেতিয়াবা কি হয় ঘড়ীৰ টাইমটো আমাৰ গণ্ডগোল হৈ থাকে নহয় ফাষ্ট হয় শ্ল' হয় তেতিয়া মিলাব লগা হয় ঘড়ীটো আমি সৰুতে মনত আছে আমাৰ ঘড়ীবিলাক চাবি দিয়া ঘড়ী পিন্ধিছিলোঁ আমি যেতিয়া সৰু আছিলোঁ আৰু সেই ঘড়ীবিলাক প্ৰায়ে শ্ল' ফাষ্ট হৈছিলে বেছিকৈ আমি এইটো সদায় ৰেডিঅ'ৰ টাইমৰ লগত মিলাইছিলোঁ ৰেডিঅ'ৰ টাইমটোকে আমি উপযুক্ত মানে প্ৰপাৰ টাইম বুলি আমি ভাবিছিলোঁ সেইমতে মিলোৱা হৈছিলে গতিকে ছেট ইয়'ৰ ৱাচ তোমাৰ ঘড়ীটো মিলাই লোৱা চেণ্টেঞ্চটো এনেকুৱা হ'ব মিলাই লোৱা নাইবা মিলাই ল'বা তেনেকুৱা এটা চেণ্টেঞ্চ আমি পাব পাৰোঁ আৰু তাৰ পিছত আমি এলাৰ্মৰ কথালৈ আহিব পাৰোঁ যে 4:30টাত এলাৰ্ম দিবা নাইবা এলাৰ্ম দিয়া দুটা মিনিঙে হয় সেইটো হ'ব পাৰে যে ছেট দি এলাৰ্ম ফৰ 4:30 তেনেকুৱা এটা চেণ্টেঞ্চ পাব পাৰোঁ এলাৰ্ম দিয়া কথাটো নিশ্চয় আমাৰ বাবে ইম্পৰ্টেণ্ট মই ভাবোঁ আৰু কেতিয়াবা ঘড়ীটো মৰি থাকে বেটাৰী শেষ হ'লে তুমি ক'ব পাৰা যে মাই ৱাচ ইজ ডেড অ'কে এইটো শব্দ চেণ্টেঞ্চ ব্যৱহাৰ কৰিব পাৰা তাৰপিছত ভিডিঅ'টো অলপ সৰু হ'ব এইটো মই এটা বেলেগ কথা অলপ নিমিলে ঘড়ীৰ লগত
মই এইটো এড কৰি দিছোঁ যাতে অকণমান দীঘলীয়া হয় এটা ইম্পৰ্টেণ্ট ইনফৰমেশ্যন বুলিও মই ভাবোঁ তোমালোকলৈ আৰু সেইটো হৈছে যে ভাত কেৰেলা পাচলি ভাত কেৰেলাৰ ইংলিছটো কি বাৰু তো ভাত কেৰেলাটো বিভিন্ন ঠাইত বিভিন্ন ধৰণে কয় কেইবাটাও নাম হয় এটা হৈছে স্পাইনি গোৰ্ড বুলি কয় এটা স্পাইন গোৰ্ড বুলিও কয় আৰু এটা হৈছে টিজেল গোৰ্ড বুলিও কয় তিনিটা নামেদিয়ে কোৱা হয় বেলেগ বেলেগ ঠাইত ভাত কেৰেলা টিজেল গোৰ্ড ব্যৱহাৰ কৰিব পাৰা মই ভাবোঁ অ'কে তো আজিলৈ এইটো ভিডিঅ'টো ইমানেই থেংক ইউ ছ' মাছ যদি ভিডিঅ'টো ভাল পাবা মই জানো প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা থেংক ইউ ছ' মাছ বাই